নমস্কার নিউজ নাৰ বাতৰিলৈ স্বাগতম জনাই ষ্টুডিঅত মই মাইনা চাওক কি আছে আজি আমাৰ সংবাদত ধমেশ্বৰ বৰুৱা সোঁৱৰণী শংকৰদেৱ শিশু নিকেতনৰ মাতৃ সন্মিলন সম্পন্ন নিউজ নাৰ এক প্ৰতিবেদন বিদ্যা ভাৰতীৰ অনুমোদিত অসম শিশু শিক্ষা সমিতিৰ দ্বাৰা পৰিচালিত 2006 চনত প্ৰতিষ্ঠিত ঢেকৰগড়াৰ দুলীয়া বৰুৱা অৱস্থিত ধমেশ্বৰ বৰুৱা সোঁৱৰণী শংকৰদেৱ শিশু নিকেতনৰ মাতৃসকলৰ সন্মিলন 26 মে'ত নিকেতনখনৰ নৱনিৰ্মিত প্ৰেক্ষাগৃহত অনুষ্ঠিত হৈ যায়। পুৱা প্ৰধান আচাৰ্যা ববিতা বৰুৱা দত্তই পতাকা উত্তোলনেৰে শুভাৰম্ভণ কৰাৰ পাছতে মাতৃ আৰু শিক্ষাৰ্থীসকলে বিভিন্ন সাংস্কৃতিক কাৰ্যক্ৰমৰ প্ৰদৰ্শনেৰে নিকেতনখনৰ পৰা মালৌৱালীলৈকে শোভাযাত্ৰা পৰিভ্ৰমণ কৰে। যোৰহাট গড়মূৰত অৱস্থিত নিকেতনখনৰ শংকুৰ প্ৰমুখ্য বৰ্ণালী বৰুৱাই বন্তি প্ৰজ্বলন কৰাৰ লগতে মাতৃসকলে বন্দনা কৰে। আচাৰ্যা ৰেখা বৰা হাজৰিকাই আঁত ধৰা প্ৰধান আচাৰ্যা ববিতা বৰুৱা দত্তৰ সঞ্চালনাত অনুষ্ঠিত মুকলি সভা ৰেখামণি বৰাই পৰিৱেশন কৰা বৰগীতেৰে শুভাৰম্ভণি হয়। সভাতে নিকেতনখনৰ লগত বিগত 17 বছৰ জড়িত থকা চিত্তৰঞ্জন বৰুৱা, ৰাতুল বৰুৱা, ৰমেন শইকীয়া, মনদীপ বৰুৱা, বৰ্ণালী বৰুৱা, ভোগেশ্বৰী বৰা, লক্ষ্মী গোস্বামীক মৌমেন আৰু ফুলৰ গামোচাৰে সম্বৰ্ধনা জনায়। মানসিক উৎকৰ্ষ সাধনত মাতৃৰ ভূমিকা বিষয়ে জুনু বৰুৱাই শিক্ষাৰ্থীৰ শিক্ষা গ্ৰহণৰ সময়ত আৰু মাতৃৰ কৰণীয় সম্পৰ্কত বৰ্ণালী বৰুৱাই বক্তব্য আগবঢ়োৱাৰ পাছতেই সম্বৰ্ধিত ব্যক্তি চিত্তৰঞ্জন বৰুৱা, ৰাতুল বৰুৱা, লক্ষ্মী গোস্বামী, ৰমেন শইকীয়াই মনৰ ভাৱ ব্যক্ত কৰে। গাঁও পঞ্চায়তৰ সচিব পুতুল দত্ত, অৱসৰপ্ৰাপ্ত শিক্ষয়িত্ৰী হিৰণ্য গোস্বামীয়ে বক্তব্য আগবঢ়োৱা সভাত মাতৃসকলে বৰগীত, দিহানাম, বিয়ানাম, একক অভিনয়, জেং বিহু, শিক্ষাৰ্থীসকলে সৃষ্টিশীল নৃত্য প্ৰদৰ্শন কৰে। বৰ্তমান 10ম শ্ৰেণীত অধ্যয়নত 15 গৰাকী শিক্ষাৰ্থীয়ে মাতৃসকলৰ সৈতে মঞ্চত উপস্থিত হৈ 24 বৰ্ষত হ'বলগীয়া হাইস্কুল শিক্ষান্ত পৰীক্ষাত লাভ কৰিবলগীয়া স্থান সম্পৰ্কত ৰাজহুৱাকৈ ঘোষণা কৰি প্ৰস্তুতি চলোৱা প্ৰতিশ্ৰুতি দিয়াৰ লগতে মাতৃ আৰু আচাৰ্যসকলে শিক্ষাৰ্থীসকলে বাঞ্ছিত লক্ষ্যত উপনীত হ'ব পৰাকৈ প্ৰতিটো ক্ষেত্ৰতে সহযোগিতা কৰাৰ আশ্বাস দিয়ে। মাতৃসকলৰ উদ্যোগত আয়োজিত অনুষ্ঠানৰ 27 মে' পুৱাবেলা নাম কীৰ্তনৰ পাছতে সন্ধিয়া 5 বজাৰ পৰা হ'বলগীয়া ৰুক্মিণী হৰণ ভাওনাত শিক্ষাৰ্থীসকলে অভিনয় কৰিব। পশ্চিম যোৰহাটৰ পৰা ৰমেন শইকীয়াৰ ৰিপৰ্ট নিউজ নাও 24x7 যোৰহাট।